বন্ধুসকল, এই ভিডিঅ'টো অসম পুলিচৰ জাম্পৰ এটা প্ৰাৰম্ভিক ভিডিঅ'। মই অসম পুলিচৰ জাম্পৰ ওপৰত এটা সম্পূৰ্ণকৈ ভিডিঅ' বনাই আছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। আজি জাষ্ট আপোনাক মই দুটা জাম্পৰ ভিডিঅ'ৰ বিষয়েহে দেখাইছোঁ, কিন্তু খুব সোনকালে মই আপোনালোকক কেনেদৰে জাম্প কৰিব লাগিব তাৰ ওপৰত সবিশেষ তথ্য লৈ মই এটা ভিডিঅ' অতি সোনকালে আপোনালোকৰ বাবে আপলোড কৰিম। ধন্যবাদ।